পুনৰ এপিএসসি কেলেংকাৰী জেৰাৰ সন্মুখীন হ'ব পাৰে ৰাকেশ পাল জামিনৰ ৰহমান বসন্ত দলে লগতে ৰাকেশ পালকো এছআইটি জেৰা সম্ভাৱনা বিকাশ শৰ্মাৰ জামিনৰ বিৰোধিতা নকৰিলে এছআইটি কাইলৈ ৰাজ্য পুনৰ শিলাবৃষ্টিৰ আশংকা ডিমা হাছাও পশ্চিম কাৰ্বি আংলঙৰ লগতে মুঠ ছটা স্থানত হ'ব শিলাবৃষ্টি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে এই তথ্য প্ৰচণ্ড শীতে কঁপাব ৰাজ্য ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানলৈ অসমৰ পৰা যাব মুঠ 110 জন মুকলি অনুষ্ঠানৰ বাবে অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী 14 জানুৱাৰীত ৰাম মন্দিৰলৈ ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা প্ৰয়োজনৰ জল্লাদ হবলৈ সাজু দিছপুৰীয়া বিধায়ক অতুল বৰা বন ধ্বংসকাৰী ফাঁচী প্ৰদানৰ দাবীৰে বিস্ফোৰক মন্তব্য দিছপুৰৰ বিধায়কৰ ব্ৰহ্মপুত্ৰৰ বুকুত চলি থকা অবৈধ বালি খননৰ বিৰুদ্ধেও সৰব নগাঁৱৰ গৰু চুৰিত নামিল আৰক্ষীৰ দুই পুত্ৰ নিশা গৰু ছাগলী চুৰি কৰি ড্ৰাগছ ক্ৰয় কৰিবলৈ আহোঁতে দুই চোৰক আটক কৰে ৰাইজে বিলাসী আইটেন বাহনত উদ্ধাৰ চুৰি হোৱা গৰু ছাগলী নমস্কাৰ বিয়লিৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি ব্ৰেকিং নিউজ খটখটি জব্দ হৈছে বৃহৎ পৰিমাণৰ গুলী যাত্ৰীবাহী বাছত গুলী ভৰ্তি বেগ জব্দ হৈছে ডিমাপুৰৰ পৰা বোকাজান অভিমুখী বাছত জব্দ হৈছে গুলীখিনি উদ্ধাৰ হৈছে গুলী ভৰ্তি বেগসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত নগাঁও চামগুৰিৰ গগন বৰা আৰু তৌফিক আহমেদ AK-47 আৰু ইনচাছ ৰাইফলৰ 6টাকৈ মেগজিন জব্দ কৰা হৈছে 7.62 mm পিষ্টলৰ 90টা গুলী 5.56 mm পিষ্টলৰ 60টা গুলী জব্দ কৰা হৈছে গুলী ভৰ্তি বেগ আছিল এগৰাকী RAF জোৱানৰ ডিমাপুৰ ষ্টেচনৰ পৰা চুৰি কৰা হৈছিলে বেগটো বেগটো কঢ়িয়াই নিয়াৰ বাবদ গগন তৌফিকক 600 টকা দিয়া হৈছিলে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ খটখটি বৃহৎ পৰিমাণৰ গুলী জব্দ হৈছে যাত্ৰীবাহী বাছত গুলী ভৰ্তি বেগ জব্দ কৰা হৈছে ডিমাপুৰৰ পৰা বোকাজান অভিমুখী এখন বাছত গুলী ভৰ্তি এই বেগটো জব্দ কৰা হৈছে য'ত গুলী উদ্ধাৰ হৈছে গুলী ভৰ্তি বেগসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত নগাঁও চামগুৰিৰ গগন বৰা আৰু তৌফিক আহমেদ AK-47 আৰু ইনচাছ ৰাইফলৰ 6টা মেগজিন জব্দ কৰা হৈছে 7.62 mm পিষ্টলৰ 90টা গুলী 5.56 mm পিষ্টলৰ 60টা গুলী জব্দ কৰা হৈছে গুলীভৰ্তি বেগটো আছিল এগৰাকী RAF জোৱানৰ ডিমাপুৰ ষ্টেচনৰ পৰা চুৰি কৰা হৈছিলে বেগটো বেগটো কঢ়িয়াই নিয়াৰ বাবদ গগন তৌফিকক 600 টকা দিয়া হৈছিলে অৰ্থাৎ গগন আৰু তৌফিক প্ৰকৃততে বেগটো কঢ়িয়াইহে নিছিলে আৰু কঢ়িয়াই নিয়া গগন আৰু তৌফিকৰ পৰা এই বেগটো জব্দ কৰা হয় য'ত এইখিনি সামগ্ৰী এই গুলীখিনি গুলীভৰ্তি যিটো আমি কৈছোঁ যে 7.62 mm পিষ্টলৰ 90টাকৈ গুলী পোৱা গৈছে 60টাকৈ গুলী 5.56 mm পিষ্টলৰ পোৱা গৈছে গতিকে আটাইখিনি জব্দ কৰা হৈছে সেই বেগটোত কিন্তু বেগটো কঢ়িয়াইহে নিছিল গগন আৰু তৌফিকে যাৰ বাবদ তেওঁলোকক 600 টকা দিয়া হৈছিলে কিন্তু প্ৰকৃততে বেগটো আছিলে RAF এগৰাকী জোৱান শৰ্মা আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰণৱৰ পৰা আমি এই সন্দৰ্ভত অধিক জানিম প্ৰণৱ গোটেই ঘটনাটো কওক যে প্ৰকৃততে বেগটো আছিলে RAF এগৰাকী জোৱানৰ আৰু বেগটো কঢ়িয়াই নিছিলে গগন আৰু তৌফিক নামৰ দুজন লোকে আটাইকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এই গোটেইখিনি কথা আপোনাৰ পৰা জানিম চাওক পাপৰি ইতিমধ্যে অসম আৰু যি নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল আছে খটখটি আৰু খটখটি অঞ্চলত খটখটি আৰক্ষীয়ে এক তথ্য লাভ কৰিছিলে সেইমতে তেওঁলোকে নাকা তালাচী চলাইছিলে আৰু নাকা তালাচীৰ সময়ত AA-05C-4844 নম্বৰৰ বোকাজানমুখী এখন বাছত তেওঁলোকে তালাচী চলাইছিলে আৰু তালাচীৰ কালত এখন বেগ উদ্ধাৰ কৰা হৈছে সেইখন বেগৰ পৰা বৃহৎ পৰিমাণৰ বুজন পৰিমাণৰ গুলী ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু দুগৰাকী ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ হোৱা ব্যক্তি দুগৰাকী হৈছে নগাঁও চামগুৰিৰ গগন বৰা আৰু তৌফিক আহমেদ আৰু এই দুগৰাকী ব্যক্তিক কিন্তু আন এজন অজ্ঞাত ব্যক্তিয়ে কিন্তু তেওঁলোকৰ ডিমাপুৰ ষ্টেচনত সেইখন বেগ তেওঁলোকক যোগান ধৰা বুলি তেওঁলোকে ইতিমধ্যে স্বীকাৰোক্তি দিছে আৰু সেইখন বেগ লৈ যোৱাৰ বাবদ তেওঁলোকক 600 টকা ইতিমধ্যে তৌফিক আৰু গগনে নেজানে যে বেগৰ ভিতৰত কি আছিল নিশ্চয়কৈ সেই কথা ইতিমধ্যে তেওঁলোকে আৰক্ষীৰ আগত প্ৰকাশ কৰিছে যে সেই বেগখনৰ ভিতৰত বা বেগটোৰ ভিতৰত কি আছিলে সেই কথা তেওঁলোকে নাজানে কিন্তু সেয়া কিমান দূৰ সত্য সেয়া কিন্তু আৰক্ষীৰ তদন্তত বা অনুসন্ধানত গম পোৱা যাব যে তেওঁলোকে যিটো কথা কৈছে সেয়া সঁচা আৰু এই জোৱানগৰাকীয়ে যিটো বেগ আনিছিল য'ত ইমানখিনি গুলী পোৱা গৈছে সেই বেগটো প্ৰকৃততে কলৈ লৈ যোৱাৰ পৰিকল্পনা আছিল এই মুহূৰ্তলৈকে চাওক পাবৰি এয়া কিন্তু কোনো তথ্য এই মুহূৰ্তলৈকে আৰক্ষীৰ ফালৰ পৰা প্ৰকাশ কৰা নাই যে কোনগৰাকী জোৱানে সেই বেগটো আনিছিলে ডিমাপুৰলৈ বা ডিমাপুৰ ষ্টেচনৰ পৰা বেগটো চুৰি হৈছিলে এগৰাকী ৰেপিড একশ্যন ফৰ্চৰ জোৱানৰ বেগত বা ইমান গুলী কেনেদৰে উঠাল সেয়াও কিন্তু এক ৰহস্যৰ কাৰণ কি কাৰণে ইতিমধ্যে বেগটোৰ ভিতৰৰ পৰা জোৱানজনৰ টুপি উদ্ধাৰ হৈছে বেল্ট উদ্ধাৰ হৈছে সমান্তৰালভাৱে জোৱানজনৰ আন আন বহু এনে নথি পত্ৰ উদ্ধাৰ হৈছে সেই নথি পত্ৰৰ ভিত্তিত কোনজন জোৱানজনৰ বেগ আছিলে সেয়া আৰক্ষীয়ে সেয়া চালি জাৰি চাই আছে কিন্তু
কথাটো হৈছিল যে ডিমাপুৰ ষ্টেচনৰ পৰা বেগটো চুৰে কেনেদৰে চুৰি লৈ গৈছে বা ইতিমধ্যে গগন আৰু টফিকক আৰক্ষীয়ে আটক কৰিছে বা গ্ৰেপ্তাৰ কৰিছে। বেগটো যদি চুৰি হৈছিলে তেতিয়াহ'লে সেই বেগটো কোনো এজন লোকে গগন আৰু টফিকক দিছিলে, কলৈ লৈ যাবলৈ দিছিলে সেইখিনি তথ্য সেয়ে পাপুল চাহ এই মুহূৰ্তলৈকে আৰক্ষীৰ ফালৰ পৰা কিন্তু কোনো ধৰণৰ মন্তব্য কৰা নাই। কিন্তু গগন আৰু টফিকক যেতিয়া আৰক্ষীয়ে জেৰা চলাইছিলে বাছৰ ভিতৰত সেই সময়তে তেওঁলোকে কৈছে যে অজ্ঞাত এগৰাকী ব্যক্তিয়ে সেই বেগটো তেওঁলোকক নিয়াৰ কাৰণে দিছিলে আৰু তাৰ বাবদ 100 টকা দিছে। কিন্তু প্ৰকৃততে বাছখন আহিছে ডিমাপুৰৰ পৰা বোকাজানলৈ, হয়তো বোকাজানক কৰবাৰ লৈ তেওঁলোকে এই বেগটো কোনোবাই হয়তো ল'ব বোকাজন, সেই কথা কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই। আৰক্ষীৰ তদন্তৰ সেয়া সকলো তথ্য উদঘাটন হ'ব। মানে বেগটো ডিমাপুৰৰ পৰা এজন লোকে তেওঁলোকক দিছিলে, অজ্ঞাত লোক যিজন লোকৰ পৰিচয় তেওঁলোকে নাজানে, মাথো বেগটো বাছৰ ভিতৰত থবলৈ কৈছিলে, হয়নে? নিশ্চয়কৈ পাবলি চাওক, বাছৰ ভিতৰত তেওঁলোকে লৈ আনিছিলে বেগটো আৰু বোকাজানৰ নিয়াৰ কথা আছিলে যিহেতু গাড়ীখন বোকাজানলৈকে আহিছে। আৰু অৰ্থাৎ বাছত দি পঠিয়ালেহেঁতেন, বোকাজানত কোনোবাই সেইটো পিক কৰিলেহেঁতেন, ল'লেহেঁতেন, হয়? নিশ্চয়কৈ বোকাজানৰ হয়তো কোনো এনে অজ্ঞাত ব্যক্তি থাকিলে হয়, যি ব্যক্তিয়ে সেই বেগটো তেওঁলোকে তাৰ ৰিচিভ কৰিলে হয় বা বেগটো তাৰ পিছত কলৈকে বা এই গুলিখিনি বিক্ৰী কৰাৰ কাৰণে। কিন্তু সেই কথাখিনি চালক আৰু হেণ্ডিমেনে জানিব, কাৰণ চালক হেণ্ডিমেনকটো কৈ পঠিয়াব যে এজন লোক থাকিব, তাত এটা ঠিকনা থাকিব, সেই লোকজনে বেগৰ পৰা সেই বেগ বাছৰ পৰা সেই বেগটো ল'ব, তেনেকুৱা ধৰণৰ এটাটো এড্ৰেছ অন্তত চালক আৰু হেণ্ডিমেনৰ হাতত থাকিব। নাই, যিহেতু চাওক পাপুৰি এই মুহূৰ্তত বেগৰ সৈতে কিন্তু দুগৰাকী ব্যক্তিক ধৰা পৰিছে যে গগন আৰু টফিক, এই দুগৰাকী ব্যক্তিৰ জিম্মাৰ পৰাই কিন্তু বেগটো উদ্ধাৰ হৈছে। গতিকে এই ক্ষেত্ৰত চালকেই হওক বা হেণ্ডিমেনেই হওক কোনো ধৰণৰ এই ক্ষেত্ৰত কোনো তেওঁলোকে একো বস্তুৱে নাজানে বা আৰক্ষীয়ে তদন্ত কৰে। মানে তেওঁলোকে ডিমাপুৰৰ পৰা গগন আৰু টফিকে এই বেগটোৰ সৈতে বোকাজানলৈ গ'লহেঁতেন। নিশ্চয়কৈ পাব চাওক, বোকাজানলৈকে গ'লহেঁতেন আৰু বোকাজানৰ হয়তো কাৰোবাৰ হাতত সেই বেগটো তেওঁলোকে অৰ্পণ কৰিলে। ধন্যবাদ জনাইছো পৱন। গতিকে অধিক তথ্য যিহেতু আৰক্ষীয়ে এতিয়ালৈকে খোলোচাকে নাই কোৱা, স্পষ্টকে নাই কোৱা, গতিকে এইখিনি তথ্য আৰক্ষীৰ হাতত আছে। আপুনি ইতিমধ্যে আমাক কৈছে যে দুগৰাকী ব্যক্তিক, এই গগন আৰু টফিক নামৰ দুজন লোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, সোধা পোছা চলাই আছে, কোনে দিছিলে তাৰ সন্ধানত আৰক্ষী নামি পৰিছে। কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই যে প্ৰকৃততে কোনে দিছিলে সেই অজ্ঞাত লোকজন বা কাৰ, সেই যিহেতু বেগটোৰ ভিতৰত যি ধৰণৰ পৰিচয় পোৱা গৈছে বা যিখিনি সামগ্ৰী পোৱা গৈছে, এই গুলিৰ উপৰিও তাত কিছু সামগ্ৰী পোৱা গৈছে বুলি কোৱা হৈছে, গতিকে অনুসন্ধান অব্যাহত ৰখা হৈছে। কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে এই গুলী ব্যৱহৃত বেগটো প্ৰকৃততে কলৈ লৈ যাবলৈ ওলাইছিলে, যদি বোকাজানলৈ তেতিয়াহ'লে কাক দিবলৈ ওলাইছিলে, গতিকে এইটো এটা ডাঙৰ কথা, ডাঙৰ খবৰ। এই সন্দৰ্ভত আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে। আৰু আন এটা ব্ৰেকিং নিউজ, এছ আই টি জেৰাৰ সন্মুখীন হ'ব ৰাকেশ পাল। জেৰা কৰিব ছামেদুৰ ৰহমান আৰু বসন্ত দলেকো। এতিয়াৰ বহু অভিযুক্তই নাম লৈছে পাল সেনাৰ। বসন্ত দলে ঘৰত ওলাইছিল আকাশী দুৱৰাৰ বায়'ডাটা। ছামেদুৰ ৰহমানে টেবুলেশ্যন ছিটত নম্বৰ বহোৱাৰ তথ্য পোৱা গৈছে। ৰাকেশ পালৰ নিৰ্দেশত সকলো জালিয়াতি কৰাৰ তথ্য। কোঅপাৰেটিভৰ সহকাৰী পঞ্জীয়ক হৈছে বিকাশ শৰ্মা আৰু বিকাশ শৰ্মাৰ জামিন পোৱা গৈছে। কেইবাটাও চৰ্তত বিকাশ শৰ্মাই জামিন লাভ কৰিছে। বিকাশ শৰ্মাৰ জামিনৰ বিৰোধিতা এছ আই টিয়ে নকৰিলে। এছ আই টি তদন্তত সহযোগৰ আশ্বাস দিছে বিকাশ শৰ্মাই। অৰ্থাৎ বিকাশ শৰ্মাই যিহেতু এছ আই টি তদন্তত সহযোগ কৰিব, গতিকে আৰু হয়তো বহু লোকৰ নাম এতিয়া পোহৰলৈ আহিব। গতিকে তেনে ক্ষেত্ৰত তেওঁ কেইবাটাও চৰ্ত দিয়া হৈছে, সেই চৰ্তসমূহ কি? আৰু ৰাকেশ পাল সন্দৰ্ভত আমি কৈছোঁৱে যে পুনৰ হয়তো ৰাকেশ পালক জেৰা চলোৱা হ'ব, গতিকে এতিয়া আৰু ন তথ্য পোহৰলৈ আহিছে, গতিকে সেই ন তথ্যসমূহ কি, গতিকে সেই সন্দৰ্ভতো আমি জানিম। কিন্তু পুনৰবাৰ এইখিনিতে কৈছোঁ যে আন এটা খবৰ হৈছে বিকাশ শৰ্মা। বিকাশ শৰ্মাৰ জামিনৰ ক্ষেত্ৰত এছ আই টিয়ে বাধা নিদিলে, কিয় নিদিলে, গতিকে সেইটো এটা ডাঙৰ প্ৰশ্ন। বিকাশ শৰ্মাই যিহেতু জামিন লাভ কৰিছে, আৰু তাৰ উপৰিও আমি যদি চাওঁ এতিয়ালৈকে এছ আই টিয়ে যিধৰণে সোধা পোছা কৰি আছে, তাৰে প্ৰায়ভাগ ৰাজপত্ৰিত বিষয়াকে কিন্তু যাবলৈ দিয়া হৈছে, গ্ৰেপ্তাৰ কৰা হোৱা নাই। গতিকে কোন ধৰণৰ পৰ্যায়ক্ৰমে কি এটা পৰ্যায় পাইছেগৈ সেই সন্দৰ্ভতো এতিয়ালৈকে যিহেতু স্পষ্ট ৰূপত কোৱা হোৱা নাই। মাথো এটা কথাই যে সময় লাগিব। কালি ডি জি পি জি পি সিঙে এই কথা উল্লেখ কৰিছে যে এ পি এছ চি কেলেংকাৰীৰ যি অনুসন্ধান চলি আছে সেই অনুসন্ধানত কিছু সময় লাগিব, কিন্তু আটাইখিনি খবৰ পোৱা যাব আৰু কোন দোষী কোন নিৰ্দোষী সকলোবোৰ পোহৰলৈ আহিব। আমাৰ সৈতে সংযুক্ত হৈ আছে, আমি আজিৰ দিনটোৰ খবৰ এ পি এছ চি সন্দৰ্ভত বীৰেঞ্চিৰ পৰা লাভ কৰিম। বীৰেঞ্চি, প্ৰথম কথাটো হৈছে বিকাশ শৰ্মাৰ জামিন, দ্বিতীয় কথাটো হৈছে বিকাশ শৰ্মাক কিছু চৰ্ত দিয়া হৈছে, সেই চৰ্তসমূহ কি, আৰু আমি আজিৰ দিনটোতো আপোনাক একেটাই প্ৰশ্ন কৰিম যে এ পি এছ চিৰ তদন্ত কোন দিশে গৈ আছে আৰু কিমান গতিত গৈ আছে। বীৰেঞ্চি, নিশ্চয় পাপৰি, যে এ পি এছ চি যি তদন্ত প্ৰক্ৰিয়া, সেই তদন্ত প্ৰক্ৰিয়া আচলতে এই মুহূৰ্তত কোন গতিত গৈ আছে বুলিকে একেমুখে আচলতে এইটো ক'ব পৰা নাযায়। কিন্তু দেখা পোৱা গৈছে যে এছ আই টি আচলতে যথেষ্ট লেহেমীয়া গতিত গৈছে, আৰু যিটো কথা যোৱাকালি কিন্তু ডি জি পি গৰাকীয়ে এটা কথা স্পষ্ট কৰি দিছে যে এছ আই টিয়ে যি তদন্ত কৰি আছে সেই তদন্ত প্ৰক্ৰিয়া যথেষ্ট দীঘলীয়া হ'ব, কিয়নো
যিসকল ৰাজপতিত বিষয়াৰ বিৰুদ্ধে তথ্য প্ৰমাণ পোৱা গৈছিল বা পোৱা গৈছিল সেই সময়ত 2016 বৰ্ষত সেই সকলোখিনি তথ্য প্ৰমাণ মজুত আছে বিশেষ ন্যায়াধীশৰ আদালতত তেওঁলোকৰ বহীসমূহ আছে টেবুলেশ্যন শ্বীট প্ৰশ্ন কাকত বা তেওঁলোকে যিসমূহ ভাষ্য সেই সময়ত দিছিল সেই সময়ত জেৰাৰ সন্মুখত সময়ত ৰাকেশ পাল বাহিনীয়ে কি কি কৈছিল সেই সকলোখিনি আছে আপোনাৰ বিশেষ ন্যায়াধীশৰ আদালত আৰু সেইখিনি চেক কৰিব লাগিব SITয়ে গতিকে SITক যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব বুলি DGPগৰাকীয়ে কৈছে আৰু আজিৰ দিনটোৰ এটা কথা স্পষ্ট হৈছে যে ৰাকেশ পাল সামেদুৰ ৰহমান আৰু বসন্ত দলে এই তিনিগৰাকী পুনৰ জেৰা কৰিব SITয়ে যিহেতু পূৰ্বতে যি তদন্তকাৰী বিষয় আছিল সুৰজিৎ সিং পানে ছাৰ তেওঁক যিহেতু সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ পৰা আঁতৰাই দিয়া হ'ল গতিকে এই মুহূৰ্তত যি SIT আচলতে গঠন কৰা হৈছিল সেই SIT এই তিনিওকে জেৰা কৰিব আৰু দ্বিতীয়তে বিকাশ শৰ্মা প্ৰসংগ আহিছে বিকাশ শৰ্মা যিগৰাকী আচলতে সহকাৰী পঞ্জীয়ক কোঅপাৰেটিভৰ তেওঁ ইতিমধ্যে তিনিটা চৰ্ত সাপেক্ষে তেওঁ বেইল পাইছে কিন্তু দেখা পোৱা গৈছিল বেইল যেতিয়া তেওঁ বিচাৰিছিল সেই সময়ত SITয়ে যিধৰণে ডিফেন্স কৰিব লাগিছিল সেই ডিফেন্সটো SITয়ে কৰা নাছিল তাৰ যাৰ বাবে আচলতে অন্তৱৰ্তীকালীন জামিন পালে এগৰাকী বিকাশ শৰ্মা আৰু দেখা পোৱা গৈছে প্ৰায় একমাহমানলৈকে এগৰাকী বিকাশ শৰ্মাক কোনো ধৰণৰ গ্ৰেপ্তাৰ কৰিব নোৱাৰিব সোধপোচ কৰিব পাৰিব কিন্তু গ্ৰেপ্তাৰ কৰিব নোৱাৰিব কিন্তু এটা কথা এইখিনিতে এটা স্পষ্ট হয় যে SITয়ে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটোত কি ধৰণে আচলতে গতি দিছে ৰাজপত্ৰিত বিষয়াসকল আহিছে তেওঁলোকক সোধা পোছা কৰিছে যাবলৈ দিয়া হৈছে গতিকে কিহৰ ভিত্তিত যাবলৈ দিয়া হৈছে নিশ্চয় তেওঁলোকৰ হাতত কিবা তেনেকুৱা ধৰণৰ খবৰ থাকিব গতিকে গোটেইবোৰ জানিবৰ বাবে কিছুদিন অপেক্ষা কৰিব লাগিব আৰু ইতিমধ্যে জিপি সিঙেও এটা কথা উল্লেখ কৰিছে যে এই অনুসন্ধানত কিছু সময় লাগিব মিৰিন জী আপোনাক ধন্যবাদ আৰু আন এটা ব্ৰেকিং নিউজ ৰাজ্যত পুনৰ শিলাবৃষ্টিৰ আশংকা কাইলৈ ভিন্ন প্ৰান্তত শিলাবৃষ্টিৰ আগজাননী 6টা স্থানত শিলাবৃষ্টিৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ ডিমা হাছাও পশ্চিম কাৰ্বি আংলঙত শিলাবৃষ্টিৰ সম্ভাৱনা আছে ৰাজ্যত শীতৰ প্ৰকোপ বাঢ়িব পুনৰ উল্লেখ কৰিছো ৰাজ্যত পুনৰ শিলাবৃষ্টিৰ আশংকা উজনিত শিলাবৃষ্টি হৈ গৈছে আৰু শীতৰ প্ৰকোপ বৃদ্ধি পাইছে কাইলৈও ভিন্ন প্ৰান্তত শিলাবৃষ্টিৰ আগজাননী দিয়া হৈছে 6টা স্থানত শিলাবৃষ্টিৰ আগজাননী দিয়া হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ডিমা হাছাও পশ্চিম কাৰ্বি আংলঙত শিলাবৃষ্টিৰ সম্ভাৱনা শিলাবৃষ্টিৰ ফলত ৰাজ্যত শীতৰ প্ৰকোপ বাঢ়িব ৰাজ্যত যিহেতু শীতৰ প্ৰকোপ উজনি হওক বা পাহাৰীয়া জিলাসমূহত ইতিমধ্যে শীতৰ প্ৰকোপ বৃদ্ধি পাইছে অৱশ্যে গুৱাহাটী মহানগৰীত আজিৰ দিনটোত কিছু তাপমাত্ৰা কম বা গুৱাহাটী মহানগৰীত আজিৰ দিনটোত হয়তো কিছু পৰিমাণে কোনো ঠাইত ঠাণ্ডা পৰিব পাৰে কিন্তু বিশেষভাৱে মহানগৰীত বৰ বিশেষ এটা ঠাণ্ডা নাই কিন্তু অন্য ঠাইত যদি আমি চাওঁ তেতিয়াহ'লে বিশেষকৈ উজনিত যথেষ্ট শীত পৰিছে গতিকে কাইলৈ যদি 6টা স্থানত শিলাবৃষ্টি হয় তেতিয়াহ'লে শীত নামিব লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰসংগটো কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে দলে যি দায়িত্ব দিয়ে তাকে পালন কৰিম য'ৰ পৰা দিয়ে সেয়া পালন কৰি যাম বুলি ক'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দলে যি সিদ্ধান্ত দিয়ে সেইটোকে কৰিব লাগিব হয়নে দলে সিদ্ধান্ত দিব সেই সিদ্ধান্তক কাৰ্যকৰী কৰিব লাগিব এইটোৱে কথা বেলেগ কথা নাই ইয়াত আমাৰ ব্যক্তিগত কথা আহিব নোৱাৰে আপুনি সাজু হৈ আছে আপুনি সাজু আছে দলৰ নিৰ্দেশটো আমি পালন কৰিবই লাগিব নহয় দলে যি কয় খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল সময়সীমা দি দিয়া হ'ব
আৰু ব্ৰেকিং নিউজ, দেশপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। লোক দুজনে দালালৰ পৰা ক্ৰয় কৰিছিল ভূমি। ধৃত দুই বিল্ডাৰ অজয় শৰ্মা আৰু পংকজ বিশ্বাস। দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুয়োজনকে। দেৱজিৎ নাথৰ পৰা ক্ৰয় কৰিছিল পাঞ্জাবাৰী এডোখৰ ভূমি। পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দালাল দেৱজিতক। বালাজী কনষ্ট্ৰাকশ্যনৰ বাবে ক্ৰয় কৰা হৈছিলে ভূমিখিনি। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ, দিছপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। অৰ্থাৎ এতিয়া যোনে ভূমি বিক্ৰী কৰিব আৰু যোনে ভূমি কিনিব, গতিকে এনেকুৱা ধৰণে লোকৰ নামত থকা ভূমি ক্ৰয় কৰা লোককো বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে। লোক দুজনে দালালৰ পৰা ভূমি ক্ৰয় কৰিছিল। ধৃত দুই বিল্ডাৰ অজয় শৰ্মা আৰু পংকজ বিশ্বাস। দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুয়োজনকে। দেৱজিৎ নাথৰ পৰা ক্ৰয় কৰিছিল পাঞ্জাবাৰীৰ এডোখৰ ভূমি। পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দালাল দেৱজিতক। বালাজী কনষ্ট্ৰাকশ্যনৰ বাবে ক্ৰয় কৰিছিল ভূমিখিনি। আৰু আমি পুনৰবাৰ কৈছোঁ যে ভূমি কেলেংকাৰী সন্দৰ্ভত আৰক্ষীয়ে কিন্তু ৰৈ যোৱা নাই, আৰক্ষী থমকি ৰোৱা নাই। আৰক্ষীয়ে ইটোৰ পিছত সিটোকৈ ভূমি কেলেংকাৰীৰ সৈতে জড়িত যিকোনো ধৰণৰ ভূমাফিয়া, দালাল বা যোনে মাটি ক্ৰয় কৰিছে, কোনো দালালৰ পৰা ক্ৰয় কৰিছে, আৰু সকলোকে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, সোধা পোছা অব্যাহত ৰাখিছে, কাৰোবাক আটক কৰিছে। বিৰিঞ্চি আছে আমাৰ সৈতে সংযুক্ত হৈ ফোনযোগে। পুনৰ বিৰিঞ্চিৰ পৰা এই বিষয়েও জানিম। বিৰিঞ্চি, ভূমি কেলেংকাৰী সন্দৰ্ভত ইটোৰ পিছত সিটোকৈ ন ন তথ্য আহিছে, আৰক্ষী থমকি ৰোৱা নাই, আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে, আৰু শেহতীয়াকৈ এই দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। এই দুজনে দালালৰ পৰা মাটি কিনিছিল। অৰ্থাৎ এটা কথা আমি ক'ব পাৰোঁ নেকি যে দালালে যাক বিক্ৰী কৰিব তেওঁলোকো এতিয়া তদন্তৰ আওতাত আহিব? বিৰিঞ্চি, নিশ্চয় পাপৰি যে দেখা পোৱা গৈছে এই সময়ছোৱাত আচলতে যেতিয়াৰ পৰা ভূমি কেলেংকাৰী সন্দৰ্ভত মহানগৰ আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল, তেতিয়াৰ পৰাই এজনৰ পাছত আনজন দালাল অধিবক্তা বা উপপঞ্জক কাৰ্যালয় কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছিল আৰু সৰ্বমুঠ এই মুহূৰ্তলৈকে বা 30 জন অতিক্ৰম কৰিছে। আৰু যিহেতু 30 জনক এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰিছে আৰু আজিৰ দিনটোত দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দুজন ভূমি ক্ৰয় কৰা ব্যক্তিক। তেওঁলোক হৈছে অজয় শৰ্মা আৰু পংকজ বিশ্বাস। দেৱজিৎ নাথৰ পৰা এগৰাকী, এই দুইগৰাকী আচলতে ক্ৰয় কৰিছিল 2022 চনতে পাঞ্জাবাৰী দাৰাণ্ড এডোখৰ ভূমি। আৰু দেখা পোৱা গৈছিল যে সেই তেওঁলোকে আচলতে ভুৱা নথি পত্ৰ দিছিল এইসকল লোকক আৰু তেওঁলোকেও কোনো ধৰণৰ সৰজমিনভাৱে তদন্ত নকৰাকে বা যেনেকে এডোখৰ মাটি বা কিনিলে যেনেধৰণে সেই মাটিডোখৰ আচলতে চাব লাগে, মাটি নথি পত্ৰসমূহ চাব লাগে, কিন্তু তেওঁলোকে সেই সময়ত আচলতে টকা যিহেতু আছে তেওঁলোকৰ, গতিকে তেওঁলোকে সেই ভূমিডোখৰ কিনিছিল। কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল যে সেই ভূমিডোখৰৰ মাটিগৰাকী কিন্তু অন্য, গতিকে যেতিয়া সেইটো গোচৰ ৰুজু হ'ল, গোচৰ ৰুজু হোৱাৰ পাছতে এই দুইগৰাকীক যিহেতু গ্ৰেপ্তাৰ কৰিছে আৰু জালত পৰিব। এই এনেধৰণৰ ভুৱা জালিয়াতিৰে বিক্ৰী কৰা আৰু যোনে ক্ৰয় কৰে সেই ক্ৰয় কৰা মানুহকো আচলতে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে, গতিকে এই অনাগত আৰু কেইবাটাও দিনত বহুকেইগৰাকী তেনেধৰণে ভূমি ক্ৰয় হকে বিহকে মাটি দেখিলেই ক্ৰয় কৰা বহুকেইগৰাকী জালত পৰিব আৰু তেতিয়া আচলতে মহানগৰৰ প্ৰকৃত ছবিখন ওলাই পৰিব। যে ওলাই পৰিব, বিৰেঞ্চি ধন্যবাদ জনাইছো। প্ৰকৃত ছবিখন মহানগৰী ওলাই পৰিব যে ইয়াত এডোখৰ মাটিয়ে 2-3 জন লোকক বিক্ৰী কৰে দালালে। এটা দালাল চক্ৰ এনেধৰণে সক্ৰিয় হৈ থাকে যে এডোখৰ মাটি আপোনাৰ নামতো হ'ব পাৰে, অন্য নামতো হ'ব পাৰে। আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছিলে বিভিন্নজন লোকে, ইয়াৰ পূৰ্বেও আমি এগৰাকী মহিলাক দেখুৱাইছিলোঁ, শ্বিলঙৰ পৰা আহিছিল তেওঁ। তেওঁৰ মাটিখিনি, তেওঁৰ ইমান বছৰ পূৰ্বে কিনা এডোখৰ মাটি অন্যক যিধৰণে দুবাৰকৈ দালালে বিক্ৰী কৰিলে, গতিকে এই ঘটনা এতিয়াৰ নহয়, এয়া পূৰ্বৰে পৰা চলি থাকে। আৰু এতিয়া যিহেতু গোটেই কথাখিনি এই ভূমি কেলেংকাৰী যেতিয়াৰ পৰা পোহৰলৈ আহিল তেতিয়াৰ পৰা আৰক্ষীয়ে এই অনুসন্ধানত অলপো আৰক্ষীয়ে আচলতে সুৰুঙা এৰিব নাই বিচৰা। ইটোৰ পিছত সিটো দালাল, ভূমাফিয়া, তাৰোপৰি বিষয়া, কৰ্মচাৰী সকলো বৰ্তমান জালত পৰিছে, সোধা পোছা অব্যাহত ৰখা আছে। আৰু ইটোৰ পিছত সিটোকৈ দালালক সোধা পোছা কৰিলে বা জেৰা চলালে আৰু বহু লোক আওতালৈ আহিব। বাইশ জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। ৰাম মন্দিৰ মুকলিৰ বাবে ইতিমধ্যে তীব্ৰ গতিত প্ৰস্তুতি চলোৱা হৈছে। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব 110 গৰাকী লোক। উত্তৰ পূবৰ পৰা 90 জন যাব মুকলি অনুষ্ঠানলৈ। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী। চাহপাত পঠিওৱা হ'ব, ডালচেনি পঠিওৱা হ'ব, জলকীয়া, তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী অসমৰ পৰা পঠিওৱা হ'ব। 20 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব অনুষ্ঠানত অংশগ্ৰহণ কৰা লোকৰ লগতে এইসমূহ সামগ্ৰী। উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ৰাম মন্দিৰলৈ অসমৰ পৰা যাব মাজুলীৰ সত্ৰাধিকাৰ ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ, সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যাৰ বৰদলৈ কবীন্দ্ৰ শৰ্মাও যাব উদ্বোধনী অনুষ্ঠানলৈ। ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। 14 জানুৱাৰীত ৰাম জন্মভূমিলৈ ৰাওনা হ'ব ৰেলখন। 16 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব ৰেলখন। আগৰতলাৰ পৰাও 16 জানুৱাৰীত যাব আন এখন ৰেল।
ৰাম মন্দিৰত দিয়াৰ বাবে গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা লৈ যোৱা হৈছে মাটি আৰু ব্ৰহ্মপুত্ৰৰ পানী। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানলৈ অসমৰ পৰা 110 জন লোক যাব আৰু তাৰ মুঠৰ ওপৰত উত্তৰ পূবৰ পৰা 90 জন। 20 জানুৱাৰীত অসমৰ পৰা অযোধ্যালৈ তেওঁলোক গৈ পাবগৈ। ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। 14 জানুৱাৰীত ডিব্ৰুগড়ৰ পৰা ৰাওনা হ'ব অযোধ্যা অভিমুখে। 16 জানুৱাৰীত অযোধ্যা গৈ পাবগৈ 5,000 লোক। আগৰতলাৰ পৰা 16 জানুৱাৰীত এখন বিশেষ ৰেল দিয়া হৈছে। আৰু বিভিন্ন ঠাইৰ পৰা মাটি লৈ যোৱা হৈছে, পানী লৈ যোৱা হৈছে। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানত অংশ ল'বৰ বাবে মাজুলীৰ পৰা অযোধ্যালৈ যাব কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। ননিগোপাল গোস্বামী, জনাৰ্দন দেৱ গোস্বামী, পীতাম্বৰ দেৱ গোস্বামী আৰু শংকৰ সংঘৰ পদাধিকাৰ, সত্ৰ মহাসংঘৰ সভাপতি আৰু সম্পাদকৰ লগতে অযোধ্যালৈ যাব কামাখ্যাৰ বৰদলৈ। চামগুৰি সত্ৰৰ হেমচন্দ্ৰ গোস্বামী, আগৰতলাৰ চিত্ৰ মহাৰাজ আৰু পৰশুৰাম কুণ্ডৰ হৰিচন্দ্ৰ দাস মহাৰাজ। ৰাম মন্দিৰ মুকলিক লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে, কথা আৰু কামৰ মাজত আমাৰ চৰকাৰৰ মিল আছে। কংগ্ৰেছৰ 60 বছৰীয়া শাসনকালত সেয়া হোৱা নাই। দেশত কেইবা কোটি দৰিদ্ৰ জনতাক মোদী চৰকাৰে সকাহ দিছে, কংগ্ৰেছে যিটো দিব পৰা নাছিল। কাম হয়নে, যেনেধৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া ভাৰতবৰ্ষৰ 140 কোটি জনগণক প্ৰতিশ্ৰুতি দিছিল, আজি সেই কাম সম্পূৰ্ণ কৰিছে। আৰু তেনেধৰণে প্ৰতিটো কামেই তেখেতে সম্পূৰ্ণ কৰিছে। আজি আটাইতকৈ উল্লেখযোগ্য কথা, এই পবিত্ৰ স্থানত মই যদিও বা ৰাজনীতিক কথা ক'ব নালাগে, তথাপি সঁচা কথা এটা ক'ব বিচাৰোঁ, সত্যৰ ওপৰত প্ৰতিষ্ঠিত। কংগ্ৰেছে প্ৰায় 60 বছৰ কাল ৰাজত্ব কৰিলে, তেখেতসকলে গৰিবী হাতাও কৈ থাকে, আঁতৰাব নোৱাৰিলে। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেনেধৰণৰ শ্লোগান দিয়া নাছিল, কিন্তু চবকা সাথ চবকা বিকাশ বুলিয়ে কৈছিল। আৰু আজি নীতি আয়োগৰ যিটো তথ্য আপোনালোকে সকলোৱে দেখিছে, যে আজি ষ্টাডি ৰিপৰ্টে কৈছে যে যোৱা 9.5 বছৰৰ ভিতৰতে 13.5 কোটি মানুহক সেই দৰিদ্ৰতাৰ পৰা উদ্ধাৰ কৰিলে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰ। 13.5 কোটি ইউৰোপৰ বহুত ৰাষ্ট্ৰৰ, একোখন ৰাষ্ট্ৰৰ জনসংখ্যাতকৈ বহুত ওপৰত, নহয়নে? গতিকে আজি সেইখিনি কাম কৰাৰ বাবে ভাৰতবৰ্ষত এতিয়া প্ৰতিগৰাকী নাগৰিকে সন্মান সহকাৰে জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হৈছে, সামাজিক নিৰাপত্তা পাইছে, অৰ্থনৈতিক উন্নয়নৰ বাবে নানা ধৰণে সুযোগ লাভ কৰিছে। আৰু খবৰ আছে সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল হোৱাৰ ইংগিত প্ৰদান।